এটা পৰিয়ালৰ দুৰ্বিষহ জীৱন। পৰিয়ালৰ মুৰব্বী পৰিল নৰিয়াত। চিকিৎসা অবিহনে তিল তিলকৈ গতি কৰিছে মৃত্যুৰ গহ্বৰলৈ। একেদিনতে কোনোবাই ৰাজপাত পালে আৰু কোনোবাৰ জীৱনলৈ নামি আহিল ঘোৰ অমাৱস্যা। প্ৰকৃততে 2020 চনৰ 15 ডিচেম্বৰ কোকৰাঝাৰত নতুনকৈ গঠিত হোৱা BTRC হিচাপে শপত লৈছিল প্ৰমোদ বড়ো। উক্ত অনুষ্ঠানত উপস্থিত আছিল গৃহমন্ত্ৰী অমিত শাহ আৰু তেতিয়াৰ অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল। BTR প্ৰধান প্ৰমোদ বড়োৰ সেই ৰাজ অভিষেকৰ বাবে পেণ্ডেল সজাবলৈ শালকুচা গৌৰাং তাৰিৰ পৰা গৈছিল দিলীপ বৰ্মন। দুপৰীয়া আহাৰ খাই প্ৰমোদ বড়ো ৰাজ অভিষেক পেণ্ডেল নিৰ্মাণৰ বাবে উভতি আহোঁতে পিছপিনৰ পৰা তীব্ৰবেগী বাইকে খুন্দিয়াই নিয়ে দিলীপ বৰ্মনক। অতি গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈ দিলীপ বৰ্মনে প্ৰাণে জীয়াই থাকিল যদিও সুভৰিখন তীব্ৰবেগী বাইকৰ খুন্দাত চূৰ্ণ বিচূৰ্ণ হৈ পৰে। লগে লগে স্থানীয় ৰাইজে দিলীপ বৰ্মনক চিকিৎসালয়লৈ ভৰ্তি কৰায় যদিও উন্নত চিকিৎসাৰ বাবে দিলীপ বৰ্মনক গুৱাহাটীলৈ প্ৰেৰণ কৰে। দিন হাজিৰা কৰা পৰিয়ালটোৰ একমাত্ৰ উপাৰ্জনকাৰী দিলীপ বৰ্মনৰ দুৰ্ভগীয়া পত্নীয়ে নিজ ঘৰৰ সকলো সা সম্পত্তি বিক্ৰী কৰি স্বামীক চিকিৎসা কৰিলে যদিও আৰ্থিক অভাৱৰ বাবে আজি দিলীপ বৰ্মন মৃত্যুৰ মুখলৈ গতি কৰিছে। GMC-ত নিয়াওঁতো আৰু হেৰি কলোঁ, মোৰতো আৰু কোনো নাই না, মোৰ কাহৈ নাই কলে, মোৰ যিখিনি সম্পত্তি আছিল চব পূৰ্ণ চেচ কৰলোঁ, বেচা নিয়া কৰি আহে চিকিৎসা কৰলোঁ, মানুহ থাকি খোজা মজিয়া কৰলোঁ, কৰি আৰু কি মোক চৰকাৰে কোনো সহায় দাৰি নাদিল আৰু কি। মুখ্যমন্ত্ৰী তেওঁ মোৰ তোৰ কি গ'ল এইটো আৰু কি ওৰৰ দ্বাৰা খানিক সহায় কৰিলে মোক ভাল লাগিল হয় আৰু কি, মোৰ যদি এই কিখিনি কৰি দিয়ে আৰু কি মোক। এতিয়া বৰ্মনৰ কণমানি 3গৰাকী কন্যা সন্তান আৰু পত্নী হৈ পৰিছে নিৰূপায়। পত্নীয়ে ঘৰত থকা সকলো সা সম্পত্তি বিক্ৰী কৰি স্বামীক পুনৰাই থিয় কৰাবলৈ আকুল চেষ্টা কৰিছে যদিও আৰ্থিক অনাটনৰ ফলত বিফল হৈছে। পিতৃৰ দুৰৱস্থা দেখি হিয়া ঢাকুৰি কান্দি কান্দি অসম চৰকাৰ তথা BTR প্ৰধান প্ৰমোদ বড়োৰ পৰা সহায়ৰ হাত মাগিছে তিনি কণমানিয়ে। চিকিৎসাৰ বাবে আমাক পইচা দিছে লাগে, আমাক কাহে চৰকাৰে আমাক কিছুই দিয়া নাই। আপুনিও আগবঢ়াব পাৰে সহায়ৰ হাত, সহায় কৰিব পাৰে SBI একাউণ্ট নং 3621221399, IFC কোড SBIN 007387। যদি পৰিয়ালটিক সহায়ৰ বাবে যোগাযোগ কৰিব বিচাৰে তেন্তে ফোন নম্বৰ 8133977232। আপোনাৰ অকণমান সহায় হাঁহি বিৰিঙাব পাৰে পৰিয়ালটিৰ মুখত। চাপৰৰ পৰা মিৰাজ ৰয় প্ৰতিবেদন, ঈশান নিউজ।